নগাঁও লোকসভাত বিজেপিৰ প্ৰাৰ্থী দুজন, এজন সুৰেশ বৰা আৰু আনগৰাকী আমিনুল ইছলাম। কিয়নো বিজেপিৰ সংখ্যালঘু মৰ্চাই আমিনুলৰ হৈ প্ৰচাৰ চলাইছে। নগাঁৱত বিজেপিক কটাক্ষ কৰি এই টিপ্পনী এৰিলে প্ৰদ্যুত বৰদলৈ, যে আচলতে বিজেপি দলৰ দুজন প্ৰাৰ্থী নগাঁও, এজন সুৰেশ বৰা ডাঙৰীয়া আৰু আনজন বিজেপি দলৰ প্ৰাৰ্থী হ'ল আমিনুল ইছলাম। পীযুষ হাজৰিকা ডাঙৰীয়াই বোলে দুখন মিটিং কৰিছে লাহৰিঘাটত, তাত যিবিলাকে গৈ পেলাই বিজেপি দলত যোগদান বুলি কোৱা হৈছে বেছিভাগ UDFৰ। আটাইতকৈ ইণ্টাৰেষ্টিং যে বিজেপি দলৰ যিসকল সংখ্যালঘু সম্প্ৰদায়ৰ, বিশেষকৈ মুছলমান লোকসকলে, যিসকলে বিৰোধী দলত দেখাই শুনাই যিবিলাকে যোগদান কৰিছে, তেওঁলোকে আকৌ গৈ পেলাই UDF দলৰ প্ৰাৰ্থীজনক ভোট দিবলৈ প্ৰচাৰ চলাইছে। নিৰ্বাচনী ধামখুমীয়া বৃদ্ধি পোৱাৰ লগতে অব্যাহত আছে ৰাজনৈতিক নেতাৰ কথাৰ কটাকটি। নগাঁৱত বিৰোধী ঐক্যজোঁটৰ বৈঠক অনুষ্ঠিত কৰাৰ সময়তেই বিজেপিক এইদৰে আক্ৰমণ কৰিলে প্ৰদ্যুত বৰদলৈ। সমষ্টিটোৰ বিজেপি প্ৰাৰ্থী সুৰেশ বৰাই আকাশত চাং পাতি থকা বুলিও কটাক্ষ কৰিছিল প্ৰদ্যুত বৰদলৈ। ৰহাৰ বাৰ পূজিয়াত সুৰেশ বৰাই দিলে প্ৰদ্যুত বৰদলৈৰ কথাৰ উত্তৰ। প্ৰদ্যুত বৰদলৈ ডাঙৰীয়াই নিজকে ক'ব বিচাৰে যে তেওঁ খুব ইণ্টেলেকচুৱেল পাৰ্চন হয়, তেওঁ খুব মানে বিশেষ বিশেষ ইউনিভাৰ্চিটিত পঢ়া হয়, এনেকুৱা ধৰণৰ কথাবিলাক কয়। সাধাৰণতে আপুনিও বা ময়ো জানো, এজন শিক্ষিত মানুহে তেনেধৰণৰ বাতাৱৰণ কথা কয় জানো? আকাশত চাং পতা মানে কি মই কিন্তু নাজানো, বুজি পোৱা নাই। আৰু মোৰো ধৰি লওক এতিয়া 50 বছৰ হৈছে, আজিলৈকে আকাশত চাং দেখা নাই মই। সুৰেশ বৰাই কটাক্ষ কৰি ক'লে ৰাইজে বুজিছে নগাঁও সমষ্টিক লৈ কংগ্ৰেছে এতিয়া কি ধৰণৰ ৰাজনীতি কৰিবলৈ গৈছে। মই নকওঁ যে মই 3 বাৰ নাই, মই 3 বাৰ হাৰিছোঁ। কাৰ লগত হাৰিছোঁ আৰু কোনখিনি মানুহৰ কাৰণে কাম কৰিবলৈ গৈছোঁ? তেখেতসকলে কোনখিনি মানুহৰ কাৰণে হাতা অপৰা কৰিছিলে? কোনটো সমষ্টিৰ কাৰণে 3জনকৈ বিয়াগুম বিয়াগুম লিডাৰে এই নগাঁও লোকসভাটো বিচৰা কাৰণটো কি? কোনখিনি ভোটাৰৰ ওপৰত নিৰ্ভৰ কৰি পেলাই তেওঁলোকে ৰাজনীতি কৰিবলৈ বিচাৰে? সেইটো ওলাই গ'ল, অসমত ওলাই যোৱা নাই, ওলাই গৈছে। ইফালে কথাৰ চুপতিৰ সমান্তৰালকৈ পৰস্পৰ নিৰ্বাচনী প্ৰচাৰো জোৰদাৰ কৰি তুলিছে কংগ্ৰেছ বিজেপি উভয় দলে। পিছে নিৰ্বাচনী প্ৰচাৰতো ঠেকা খাইছে প্ৰদ্যুত বৰদলৈ। শুকুৰবাৰে জুম্মাৰ সময়ত ডুমডুমীয়া বালিহত্ৰ বজাৰৰ জামে মছজিদত নিৰ্বাচনী প্ৰচাৰ চলাবলৈ আহি ৰাইজৰ ৰূপত পৰিল প্ৰদ্যুত বৰদলৈ। সংখ্যালঘু ভোটাৰক আকৃষ্ট কৰিবলৈ মছজিদত উপস্থিত হোৱা প্ৰদ্যুত বৰদলৈ নামাজ শেষ হোৱাৰ লগে লগে আৰম্ভ কৰিব খুজিছিল ভাষণ। পিছে ৰাইজৰ বাধা পাই মুহূৰ্তৰ ভিতৰতে সলাবলগীয়া হ'ল 3টাকৈ স্থান। মাত্ৰ 10-15 গৰাকী লোকক সন্মুখত ৰাখি ভাষণ দিয়াৰ আনুষ্ঠানিকতা কৰিলে প্ৰদ্যুত বৰদলৈ। এইটো এটা নিন্দনীয় কাম, মছজিদ উপাসনাস্থল, তাত দুনিয়াদাৰীৰ কথা নহয়, আখেৰাতৰ কথা হয়, আমি তাত আল্লাহৰ এবাদত কৰোঁ। এনে কাম গৰিহণাযোগ্য আৰু তেওঁ হঠাৎ ইমান মুছলিম প্ৰীতি দেখুৱাটো বহুত মানে প্ৰশ্নৰ অৱতাৰণা কৰিছে। ইয়াৰ বিপৰীতে চৰ অঞ্চলতো আগ্ৰাসী ৰূপ ধাৰণ কৰি বিজেপি দলে বৃদ্ধি কৰিছে শক্তি। শুকুৰবাৰে ঢিঙৰ খৈৰামাৰী চৰত বিজেপিয়ে অনুষ্ঠিত কৰিলে সুৰেশ বৰাৰ নিৰ্বাচনী প্ৰচাৰ সভা, য'ত মন্ত্ৰী পীযুষ হাজৰিকা আৰু প্ৰাক্তন মন্ত্ৰী গৌতম বৰাৰ উপস্থিতিত 5 শতাধিক কংগ্ৰেছীয়ে যোগ দিলে বিজেপিত। কংগ্ৰেছক মানুহে খুব বেয়া পায়, গতিকে কংগ্ৰেছৰ নেতাসকলক খেদিবই। প্ৰদ্যুত বৰদলৈক মানুহে খুব বেয়া পায় কাৰণ তেওঁ নগাঁৱৰ কাৰণে একো নকৰিলে আৰু তেওঁ নগাঁৱৰ লগত কোনোদিনে তেওঁৰ সম্বন্ধও নাই, আন্তৰিকতাও নাই। গতিকে ইলেকশ্যনৰ সময়ত তেওঁ বসন্তৰ কুলিৰ নিচিনা নগাঁৱলৈকে আহে, গতিকে নগাঁৱৰ ৰাইজে সকলোৱে তেওঁক বেয়া পায়। এই সভাতেই যোগ দিলে AIDF-ৰ প্ৰাক্তন বিধায়ক মজিবুৰ ৰহমানেও। ভাস্কৰ জ্যোতি শইকীয়া আৰু নীলোৎপল বৰাৰ সহযোগত ব্যুৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। Thank you.